হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি NSP অৰ্থাৎ স্কলাৰশ্বিপৰ এপ্লাই কৰিছিলে আৰু আপোনাৰ স্কলাৰশ্বিপৰ ষ্টেটাছটো কেনেকৈ চেক কৰিব পাৰিব, আপোনাৰটো ৰিজেক্ট হ'ল না ভেৰিফাই হৈছে, ষ্টেট লেভেল ইনষ্টিটিউট লেভেল আৰু PFMS ভেৰিফিকেশ্যন হৈছে নাই কেনেকৈ চেক কৰিব পাৰিব, আৰু আপোনাৰ টকেন নম্বৰটো আহিছে নাই কেনেকৈ চেক কৰিব পাৰিব, সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। যি হওক, আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ ছাৰ্চ বাৰত ছাৰ্চ কৰিব NSP, আপোনালোকে এই বুলি ছাৰ্চ কৰি দিব। তাৰপিছত যোনটো প্ৰথম লিংক আছে আপোনালোকে সেই লিংকটোত ক্লিক কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত যোনটো লিংক দি ৰাখিম, সেই লিংকত ক্লিক কৰি এই অফিচিয়েল ছাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল কৰি ইয়াত আপোনালোকে দুটা অপশ্যন চাব পাব, ফ্ৰেছ এপ্লিকেশ্যন আৰু ৰেনুৱেল এপ্লিকেশ্যন। আপোনালোকে যদি নতুনকৈ কৰিছে তেন্তে ফ্ৰেছ এপ্লিকেশ্যনত ক্লিক কৰিব, আৰু যদি ৰেনুৱেল কৰিছে তেন্তে ৰেনুৱেলটোত ক্লিক কৰিব। যিহেতু মই ৰেনুৱেল কৰিছোঁ সেইবাবে ৰেনুৱেলটো ছিলেক্ট কৰিম। চেক কৰা প্ৰচেছটো ছেমেই হয়, ফ্ৰেছ ৰেনুৱেল একে প্ৰচেছত চেক কৰিব পাৰিব। মই ৰেনুৱেলটো ছিলেক্ট কৰি লওঁ, আপোনালোক যদি ফ্ৰেছ হয় ফ্ৰেছটো কৰি ল'ব। তাৰপিছত আপোনালোকে তলে আহি আপোনাৰ এপ্লিকেশ্যন ID টো AS বুলি থাকে যে সেই ID টো আপোনালোকে ইয়াত লিখি দিব, আৰু আপোনাৰ পাছপৰ্টটো ইয়াত দি দিব। মই দি লওঁ এপ্লিকেশ্যন আৰু পাছপৰ্টটো দিয়াৰ পিছত আপোনালোকে ইয়াত যে এটা কেপচা পাব পাৰিছে, এই কেপচাত আপোনালোকে এই বক্সত বহাই জাষ্ট আপোনালোকে এই লগ ইন বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সম্পূৰ্ণ ডিটেইল চাব পাৰি। ইয়াত আহি গ'ল আপোনাৰ এতিয়া কলেজ বা স্কুল বা ইউনিভাৰ্চিটিৰ পৰা ভেৰিফাই কৰিলে আপোনাৰ ওপৰৰ লিংকটো যে আছে এপ্লিকেশ্যন ভেৰিফাই বাই স্কুল ইনষ্টিটিউট কলেজ, ইয়াত যদি ইয়াত থাকে তেন্তে আপোনালোকে গম পাব যে কলেজ বা ইউনিভাৰ্চিটি বা স্কুলৰ পৰা ভেৰিফাই হৈ গ'ল। তাৰপিছত আপোনাৰ ষ্টেট লেভেল ভেৰিফিকেশ্যনটো আপোনালোকে এই ছেকেণ্ড যে অপশ্যনটো আছে এপ্লিকেশ্যন ভেৰিফাই বাই ষ্টেট বৰ্ড অফিচাৰ, যদি আপোনালোকৰ নেক্সট অপশ্যনটো ইয়েছ থাকে তেন্তে আপোনালোকে গম পাব যে ষ্টেট লেভেল ভেৰিফিকেশ্যনটো হৈ গ'ল। তাৰপিছত এতিয়া আপোনাৰ NSP মানে স্কলাৰশ্বিপৰ লগত আপোনাৰ আধাৰ কাৰ্ডখন লিংক আছে নাই, যদি লিংক থাকে তেন্তে আপোনালোকে ইয়াত চাব পাব এপ্লিকেশ্যন আধাৰ ভেৰিফাই ইয়েছ, যদি ইয়েছ থাকে তেন্তে আপোনালোকে গম পাব যে আপোনাৰ আধাৰ কাৰ্ডখন লিংক আছে। আপোনালোকে জানে যে আধাৰ কাৰ্ডখন স্কলাৰশ্বিপৰ লগত লিংক নাথাকিলে আপোনাৰ পে'মেণ্টটো নহয়। আজিকালিতো যোনে যোনে নতুনকৈ কৰিছে তেওঁলোকৰ তাত বেংকৰ ডিটেইলটো নলয়ে, ডাইৰেক্ট আধাৰ কাৰ্ড যোনটো পাছবুকৰ লগত লিংক থাকে তাতে ডাইৰেক্ট পে'মেণ্টটো সোমায়, আপোনালোকে জানে যে। তাৰপিছত আপোনাৰ ইয়াত চাব পাইছে যে আপোনালোকে PFMS ES, যদি আপোনালোকৰ ইয়াছ থাকে আৰু ইয়াত টকেন নম্বৰটো আহি যায় তেন্তে আপোনালোকে চিন্তা কৰিব নালাগে, আপোনাৰ একমাহ বা দুইমাহৰ ভিতৰত আপোনাৰ টকাটো আপোনাৰ বেংক একাউণ্টলৈ সোমাই যাব। আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। যদি বুজি পোৱাত কিবা প্ৰব্লেম থাকে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু এতিয়ালৈ যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'ত, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।